বিয়লির খবরলে স্বাগতম। মই কৃপাঞ্চল রাজবংশী। ছত্তিশগড়ের নতুন মুখ্যমন্ত্রীর নাম ঘোষণা করা হয়েছে। বিষ্ণু দেও সাই ছত্তিশগড়ের নতুন মুখ্যমন্ত্রী। আমি পোনপটীয়া সম্প্রচারত আপনার দৃশ্য দেখাম। এই মুহূর্তে সম্বর্ধনা জ্ঞাপন করেছে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল। তাত আছিল, দায়িত্ব দিয়া হয়েছিল। সেই দায়িত্বভার গ্রহণ করে ছত্তিশগড়ের নতুনক মুখ্যমন্ত্রীগীর নাম ঘোষণা করেছে। এয়া পোনপটীয়া সম্প্রচারের দৃশ্য দেখাইছো। বিষ্ণু দেও সাই ছত্তিশগড়ের নতুন মুখ্যমন্ত্রী। দুজনক উপ মুখ্যমন্ত্রীর দায়িত্ব দিয়া হয়েছে। এয়া পোনপটীয়া দৃশ্য আপনার দেখাইছো। কাষতে কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল। আমি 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 আপনাদের পোনপটীয়া দৃশ্য দেখাইছো। সকল আনন্দিত হয়েছে, শুভেচ্ছা অভিনন্দন জ্ঞাপন করবলে সকল উঠি পড়ে লাগিছে। এক্সক্লুসিভলি সেই দৃশ্য পোনপটীয়া সম্প্রচার দেখাইছো। বহু জল্পনা কল্পনা, আর তার অন্তত ছত্তিশগড়ের মুখ্যমন্ত্রীর নাম ঘোষণা করা হল। বিষ্ণু দেও সাই ছত্তিশগড়ের নতুন মুখ্যমন্ত্রী। দুগারীক উপ মুখ্যমন্ত্রীর দায়িত্বভার গ্রহণ করা হয়েছে, গ্রহণ করবলে দায়িত্ব দিয়া হয়েছে। বিষ্ণু দেও সাই জনজাতীয় সম্প্রদায়ের, ছত্তিশগড়ের 30% লোক জনজাতীয় সম্প্রদায়ের। 1964 সনের 21 ফেব্রুয়ারীত বিষ্ণু দেও সাইর জন্ম হয়েছিল। আমি তেওঁৰ বিষয়ে আপনার জানাই যাম। আর এই মুহূর্তে আমি সেয়া আপনার পোনপটীয়া সম্প্রচারের দৃশ্য দেখাইছো। তেখেতক অভিবাদন জ্ঞাপন করেছে, তেখেতক অভিনন্দন জ্ঞাপন করেছে, তেখেতে অভিবাদন লৈছে। আমি এটা সর্বানুমতিছে ছত্তিশগড় কে নয় মুখ্যমন্ত্রী কে রূপ মে ভারতীয় বিধায়ক ভারতীয় জনতা পার্টি কে বিধায়ক দল কে নেতা কে রূপ মে শ্রী বিষ্ণুদেব সাইজি কা চয়ন হো চুকা হ্যায়। और उनके नेतृत्व में अब छत्तीसगढ़ में गरीबों के कल्याण के लिए सब अनेकों कार्य जो नरेंद्र मोदी जी ने गारंटी में दिए हैं उसे सब क्रियान्वित करने का काम हम लोग करेंगे। सर, सरगुजा में जो लैंडस्लाइड विक्ट्री रही, क्या वो कारण था विष्णुदेव जी को चुनने का या और कोई फैक्टर? नहीं, अब वो सभी विधायकों की राय से वो नेता चुने गए हैं और पूरे प्रदेश में लैंडस्लाइड विक्ट्री हुई है, इसलिए ये कहना कि ये हुआ वो हुआ गलत है। एक बहुत ही अच्छे सुलझे हुए वरिष्ठ नेता का चयन हुआ है और प्रदेश उसमें आगे बढ़ेगा। আৰু সেয়া বিধায়কসকলৰ মন্তব্য আগবঢ়োৱা হৈছে। তেওঁলোকে প্ৰত্যেকে মিলি এগৰাকী উপযুক্ত ব্যক্তিক মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত কৰা বুলি তেওঁলোকে ক'ব বিচাৰিছে। এই মুহূৰ্তত আমি কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালে তেখেতক মালা পিন্ধা, উষ্ম আদরণি জানা, অভিনন্দন জ্ঞাপন করার সেই দৃশ্য দেখাইছো। আর সকলোরে মাজত আনন্দ উল্লাস, স্বাভাবিকতে ছত্তিশগড়ক জল্পনা কল্পনা চলেছিল কোন হব মুখ্যমন্ত্রী। सर आप एक बता दीजिए सर, क्या थोड़ा सा बात हुई है क्या सर? विष्णुदेव साय जी के नेतृत्व में अपना सर्वश्रेष्ठ देते हुए छत्तीसगढ़ की जनता जनार्दन के लिए काम करेंगे। डिप्टी सीएम वाला भी कोई फैक्टर नहीं? अभी यहाँ पर कोई घोषणा नहीं हुई है। आदरणीय विष्णुदेव साय जी को मुख्यमंत्री के रूप में, विधायक दल के नेता के रूप में चयनित कर लिया गया। और क्या क्या फैक्टर रहे सरगुजा में लैंडस्लाइड विक्ट्री के अलावा विष्णुदेव जी का चयन? निश्चित रूप से एक हमारे वरिष्ठ नेता हैं, बहुत अनुभव है उनको, वनवासी पार्टिकुलर पूरे छत्तीसगढ़ के लोगों के लिए ये बड़ी खुशी का विषय है कि आदरणीय विष्णुदेव साय जी को को छत्तीसगढ़ की का नेतृत्व दिया गया। আৰু সেয়া আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। ইতিমধ্যে আমি সেই দৃশ্য আপোনাক দেখুৱাইছোঁ, প্ৰত্যেকেই সুখী। এই নিৰ্বাচনত তেওঁলোকৰ মাজত সকলোৱে নিৰ্বাচিত কৰিলে, তেওঁলোকে বিচাৰিলে এগৰাকী অতি অনুভৱী আৰু লগতে প্ৰাক্তন ৰাজ্যিক, তেখেতে ৰাজ্যিক বিজেপিৰ কাৰ্যভাৰ গ্ৰহণ কৰিছিল। আগবঢ়াইছোঁ ভাষ্য। कोई कार्यकर्ता अटलजी की सरकार में मंत्री रहे हुए कार्यकर्ता, ऐसे कार्यकर्ता को चुना हमने, इससे अच्छा और क्या? সকলো বিধায়কৰ মাজত আনন্দ উল্লাস দেখা গৈছে, প্ৰত্যেকৰে মুখত কেৱল আনন্দৰ কথা, ভাল লগাৰ কথা। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে উৎসাহ জনোৱা দেখা গৈছে, সকলোৱে অভিনন্দন জ্ঞাপন কৰিছে। ছত্তিশগড়ৰ নতুন মুখ্যমন্ত্ৰী বিষ্ণু দেও সাই ছত্তিশগড়ৰ নতুন মুখ্যমন্ত্ৰী ৰূপে তেখেত নিৰ্বাচিত হৈছে। দুজনক উপ মুখ্যমন্ত্ৰীৰো দায়িত্বভাৰ গ্ৰহণ কৰা হৈছে, দিয়া হৈছে। তেওঁ হৈছে জনজাতীয় সম্প্ৰদায়ৰ, ছত্তিশগড়ত যিহেতু 30% লোক জনজাতীয়।
1964 চনৰ 21 ফেব্ৰুৱাৰীত জন্ম হৈছিল বিষ্ণুদেউ সাই আৰু বিষ্ণুদেউ সাই ছত্তীশগড়ৰ বিজেপিৰ প্ৰাক্তন সভাপতিও আছিল 2020ৰ পৰা 2022লৈ ছত্তীশগড় বিজেপিৰ সভাপতিৰ দায়িত্বভাৰ গ্ৰহণ কৰিছিল তেখেতে মোদীৰ প্ৰথম মন্ত্ৰী সভাত ৰাজ্যিক মন্ত্ৰী হিচাপেও কাৰ্যনিৰ্বাহ কৰাৰ তেখেতৰ অভিজ্ঞতা আছে 1990 চনত মধ্যপ্ৰদেশ বিধানসভালৈ প্ৰথমবাৰ নিৰ্বাচিত হৈছিল আৰু 1999ত প্ৰথমবাৰৰ বাবে লোকসভালৈ তেখেত নিৰ্বাচিত হৈছিল ছত্তীশগড় বিধায়িনী দলে নিৰ্বাচন কৰিছে বিষ্ণুদেউ সাইক আৰু উপস্থিত আছে তিনিগৰাকী কেন্দ্ৰীয় পৰ্যবেক্ষক হিচাপে উপস্থিত আছে সৰ্বানন্দ সোণোৱাল অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক তাত দেখা গৈছে তেখেতে এই বিষয়টোত নেতৃত্ব বহন কৰিছে আৰু তিনিগৰাকী কেন্দ্ৰীয় পৰ্যবেক্ষকৰ ভিতৰত তেখেত অন্যতম আৰু তেখেতৰ উপস্থিতিত ইতিমধ্যে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰূপে শপত গ্ৰহণ কৰিব নিৰ্বাচিত হৈছে ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰী হিচাপে বিষ্ণুদেউ সাই আমি প্ৰতিক্ৰিয়া আগবঢ়াম माननीय विष्णु देवसाय जी को विधायक दल का नेता चुना है और वो हमारे देश हमारे प्रदेश की अब बागडोर संभालेंगे मुझे इस बात की खुशी है कि हमारे सरगुजा संभाग से और छत्तीसगढ़ के इतिहास में पहली बार किसी आदिवासी समुदाय के एक किसान परिवार के साधारण से कार्यकर्ता को विधायक दल का नेता चुना है मुख्यमंत्री चुना है अब आपको क्या उम्मीद है आपको क्या आपका नाम भी बहुत जोरों शोरों से चला पहले दिन से चला अब आपको क्या उम्मीद है क्या डिप्टी सीएम जैसा कोई कॉन्सेप्ट आएगा या फिर कोई बड़ा पद आपको मिलेगा मैं शुरू से ही इस बात को बोलती रही हूँ कि संगठन का जब जब जो आदेश होता है हम सब उसको स्वीकार करते हैं संगठन जो भी निर्देश करेगी मैं उसका पालन करूंगी আৰু সেয়া প্ৰতিক্ৰিয়া আগবঢ়াইছোঁ আনফালে আমি এটা দৃশ্য আপোনাক দেখুৱাই আছোঁ তেওঁলোকৰ ঘৰৰ দৃশ্য মাতৃৰ মুখত এয়া হাঁহি তেওঁলোকৰ ঘৰত আনন্দমুখৰ পৰিৱেশ আমি আৰু এটা ভাষ্য আগবঢ়াম ছত্তীশগড়ত এতিয়া আনন্দমুখৰ পৰিৱেশ সকলোৱে আশা কৰা ধৰণে এগৰাকী বৰিষ্ঠ ব্যক্তিক এগৰাকী জ্যেষ্ঠ ব্যক্তিক মুখ্যমন্ত্ৰী হিচাপে পাই সকলো সুখী আগবঢ়াম ভাষ্য देखिए भारतीय जनता पार्टी के एक वरिष्ठ नेता और कई बार सांसद रहे विधायक रहे और उनकी क्षमता योग्यता को देखते हुए भारतीय जनता पार्टी ने आज उन्हें अपना विधायक दल का नेता चुना है सर्वसम्मति से चुना है निश्चित तौर पे छत्तीसगढ़ का डेवलपमेंट उनके मार्गदर्शन में आगे बढ़ेगा ऐसी हमारी इच्छा है डिप्टी सीएम की भी बात चल रही है तो क्या बस्तर के से आपको उम्मीद है कि शायद डिप्टी सीएम भी निकल जा सकते हैं देखिए अभी तो मुख्यमंत्री जी का आनंद लेने दीजिए और उसके बाद सरकार का आनंद दीजिए उसके बाद जो भी होगा केदार भी लगातार मंत्री है केदार भी इस बार क्या एक्सपेक्टेशन रख रहे हैं देखिए पार्टी के कार्यकर्ता होने के नाते मुझे जो दायित्व दिया गया वो दायित्व मैं भरपूर तरीके से निभाने की कोशिश की আৰু সেয়া ইগৰাকীৰ পাছত সিগৰাকীয়ে তেওঁলোকে মন্তব্য কৰিছে এই ঘৰৰ পৰা পৰিৱেশ দেখুৱাইছোঁ আমি মাতৃক মিঠাই খুৱাইছে আনন্দৰ সময় ইয়াতকৈ সুখৰ কথা কি হ'ব পাৰে পুত্ৰ আজি মুখ্যমন্ত্ৰী আৰু সেয়া মাতৃৰ সৈতে সাংবাদিকে কথা বতৰা পাতি আছে তেওঁলোক আনন্দিত হৈছে মিঠাই খাইছে মালা পিন্ধিছে তেখেতেও পৰিয়ালৰ লোকে আমি আগবঢ়াইছোঁ তেখেতৰ ভাইছে বেটাক ছত্তীশগড় কা পুৰা সেৱা কৰিবলৈ কা মৌকা মিলা চান্স মিলা হে ইছে আৰু কি হ'ব সকতা হে আৰু ইয়াতকৈ কি লাগে এগৰাকী মাতৃৰ বাবে তেখেতে কথা ক'ব মুখেৰে মাত এতিয়া দিব পৰা অৱস্থা নাই আমি আৰু ভাষ্য আগবঢ়াই থাকিম ভাৰতীয় জনতা পাৰ্টী কে বিধায়ক দল কে নেতা কে ৰূপে সৰ্বসন্মতি কে সাথ আদৰণীয় শ্ৰী বিষ্ণুদেউ সাইজী কা চয়ন কিয়া গয়া হে और एक आदिवासी प्रतिनिधित्व उनको आवाज बन करके छत्तीसगढ़ में वो एक नेतृत्व प्रदान करेंगे और छत्तीसगढ़ को नई ऊंचाई पर उनके नेतृत्व में हम सब मिलकर लेकर जाएंगे ओपी चौधरी का नाम शुरू से चल रहा था एक दलदला चल रहा था कि यूथ के लीडर है युवा लीडर जो प्रदेश को और बहुत आगे ले जा सकते हैं तो क्या जिम्मेदारी ओपी चौधरी एक्सपेक्ट कर रहे हैं नहीं मैं कोई भारतीय जनता पार्टी में एक्सपेक्टेशन के लिए कोई स्थान नहीं है भारतीय जनता पार्टी जिसके लिए जो काम और जिम्मेदारी तय करती है वो सब हम लोग
पूरा करते हैं। हम लोग अपना 100% देते हुए विष्णुदेव साय जी के नेतृत्व में भारतीय जनता पार्टी के सरकार के माध्यम से छत्तीसगढ़ को एक नई ऊंचाई पर लेकर जाएंगे। जैसा कि नरेंद्र मोदी जी ने कहा है कि गरीबों के आवास पर पहला डिसीजन, पहले कैबिनेट का पहला डिसीजन भारतीय जनता पार्टी की सरकार करेगी, ये तो आदरणीय प्रधानमंत्री जी का कमिटमेंट है। इस तरह के और अनेक प्रायोरिटी के काम है, जैसे पीएससी पर घोटालों की जांच, इसके लिए भी आदरणीय नरेंद्र मोदी जी ने इसके लिए भी स्पष्ट रूप से छत्तीसगढ़ में बिलासपुर की सभा से कहा है, उसकी जाँच की दिशा में भी हम काम करेंगे। हर बिंदु पर भारतीय जनता पार्टी एक एक बिंदु पर एक एक वर्ग को ध्यान में रखते हुए काम करेगी। और प्राक्तन मुख्यमंत्री रमन सिंहर जथेष घनिष्ठ एगी विष्णुदेव साय और मुख्यमंत्री हिसाब से निर्वाचित हुआ दलियों सको सूखी आम प्रतिक्रिया बढ़ाया बनाया अब एक प्रदेश का मुख्यमंत्री बनाया है और अनुसूचित जनजाति समाज को सम्मान दिया है, इसके लिए हम राष्ट्रीय नेतृत्व को बहुत बहुत धन्यवाद देते हैं। सर, पहली बार एक ट्राइबल लीडर बन रहे सीएम छत्तीसगढ़ में, निश्चित रूप से ये देश के ट्राइबल का बहुत बड़ा सम्मान है और उनके सम्मान के साथ साथ उनको अधिकार दिया गया है निर्णय लेने का, तो छत्तीसगढ़ उनके नेतृत्व में आगे बढ़ेगा। ट्राइबल होने के अलावा और क्या फैक्टर रहे विष्णुदेव जी? उनके फैक्टर हैं कि वो पूर्व केंद्रीय मंत्री हैं, सांसद हैं, विधायक रहे हैं और इसलिए उनको योग्यता के आधार पर मुख्यमंत्री बनाया गया। सर, जैसा आप लोग कहते थे कि इलीगल एंक्रोचमेंट और रोहिंग्या जो इलीगल माइग्रेंट पर कार्रवाई होगी, तो आप क्या लाइन ऑफ एक्शन? वो कार्रवाई जारी रहेगी। और यह मुहूर्त आम प्रतिक्रिया अपना आग बढ़ाई गई थी जो निर्वाचित स्थानों आम पुनपटिया सम्प्रसारण अपना दृश्य देखाई आसो सांबा तार पर आम देखाई से मजद आनंद उल्लास देखा गई है एय माला पिंधार समय विष्णुदेव साय डिंगित माला पिंधार समय सम्मान जो समय आम दृश्य अपना देखाई केन्द्रीय मंत्री सरबानंद सोनवाले तहतक आलिंगन कर शुभेच्छा ज्ञापन कर अभिनंदन ज्ञापन कर आगंतुक समय और छत्तीसगढ़ थका सको लोक आनंदित হৈছে। বিজেপিৰ প্ৰতিগৰাকী কৰ্মী যথেষ্ট উৎফুল্লিত, তেওঁলোক সুখী যে এগৰাকী উপযুক্ত ব্যক্তিয়ে ছত্তীশগড়ৰ বাঘজৰী সম্ভালিব। তেওঁ সকলো ফালৰ পৰা বিখাৰত যথেষ্ট অভিজ্ঞ পুষ্ট, এগৰাকী সাংসদ, এগৰাকী বিধায়ক, লগতে 1990 চনৰ পৰাই তেখেত জড়িত হৈ আছে ৰাজনীতিৰ পথাৰখনত। যথেষ্ট উদ্বুদ্ধ কৰি যাব ৰাজ্যখনক বুলি সকলো আশাবাদী, সকলোৰে মাজত সেয়া এক আনন্দ, প্ৰত্যেকে বিচাৰিছিল এনে এগৰাকী ব্যক্তি হওক প্ৰথমবাৰ। আমি এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত বিষ্ণুদেউ ছাৰৰ মন্তব্য আগবঢ়াবলৈ যত্নপৰ হ'ম। নবনির্বাচিত মুখ্যমন্ত্রীগুলিয়ে মন্তব্য করব কিছু সময়ের পাশতে, সকলের মাজত অভিনন্দন তখেতে গ্রহণ করেছে, বেস্ট উইশেস সকলের লৈছে, যথেষ্ট ব্যস্ত আছে তখন আর আমি চেষ্টা অব্যাহত রাখিম তখন ভাষ্য আগবাবলে আপনার। আর ছত্তিশগড়ত প্রথমবারের এগারী আদিবাসী সম্প্রদায়ের মুখ্যমন্ত্রী নির্বাচিত হয়েছে, অভূতপূর্ব। बहुत बहुत बधाई और शुभकामनाएं देते हैं कि पहले उन्होंने देश का राष्ट्रपति अनुसूचित जनजाति से बनाया, अब एक राज्य का मुख्यमंत्री अनुसूचित जनजाति से बनाया है और इससे अनुसूचित जनजाति का सम्मान बढ़ा है। 8 बार के विधायक सबसे ज्यादा वरिष्ठ विधायक आप हो, क्या एक्सपेक्टेशन आपको भी थी? देखिए, मेरे बारे में निर्णय मैं नहीं करता हूँ, केंद्रीय नेतृत्व करता है। अभी कोई बड़ी जिम्मेदारी मिलने का कोई? अब उसका निर्णय केंद्रीय नेतृत्व करेगा। डिप्टी सीएम की भी बात चल रही थी मुख्यमंत्री का, अब मुझे नहीं जानकारी है केंद्रीय नेतृत्व क्या निर्णय लेता है। सबसे पहला काम क्या होगा? सबसे पहला काम होगा कि मोदी जी ने जो गारंटी दी है उनको पूरा करना। राज्य एगारी बर्षिया नेता और जथेष आशादी सुंदरक काम केन्द्रीय नेतृत्व जीधरण सकुके दायित्व न्यस्त करेधरणे प्रत्येके काम पालन विष्णुदेव सायर नेतृत्व छत्तीसगढ़ आगे लग की कार्यवाही राजभवन जाएंगे, सरकार बनाने का दावा करेंगे, बस। सर, विष्णुदेव जी का नाम दिया गया तो क्या वो फैक्टर रहे लैंडस्लाइड विक्ट्री सरगुजा में, उसके अलावा और एक ट्राइबल फेस? नहीं, एक
तीन बार विधायक, चार बार सांसद, केंद्रीय मंत्री, प्रदेश अध्यक्ष, एक व्यापक और लंबा राजनीतिक अनुभव है। सर, डिप्टी सीएम का भी कुछ ये रहेगा? मालूम नहीं, वो आ रहे, पूछिए, आई डोंट नो। আৰু ইতিমধ্যে মন্তব্য কৰিছে তিনিবাৰৰ বিধায়ক, চাৰিবাৰৰ সাংসদ তেখেত, প্ৰদেশ কংগ্ৰেছ প্ৰদেশ বিজেপিৰো তেখেত সভাপতিৰ অভিজ্ঞ পুষ্ট। कोई चुनौती नहीं थी, कोई चुनौती नहीं, सर्वसम्मति से हमने निर्णय किया है, कोई चुनौती नहीं है। ऐ हटो आगे से, अरे हटाओ इसको आगे से, हटो इसको आगे से, हटो। মুহূৰ্তত আমি সেই পোনপটীয়া সম্প্ৰচাৰৰ দৃশ্য আপোনাক দেখুৱাই আছো। বিজেপিৰ ৰাজ্যিক বিজেপিৰ তেখেত সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল প্ৰদেশ বিজেপিৰ, চাৰিবাৰৰ তেখেত সাংসদ, তিনিবাৰৰ তেখেত বিধায়ক, গতিকে তেওঁতকৈ অভিজ্ঞ পোষ্ট ব্যক্তি ছত্তীশগড়ত কোনো হ'বই নোৱাৰে। উৎফুল্লিত হৈছে তেওঁৰ সমৰ্থক, বিজেপিৰ সমৰ্থকসকল, বিজেপিৰ কৰ্মীসকল, সকলো আনন্দিত। আমি পোনপটীয়া সম্প্ৰচাৰৰ দৃশ্য দেখুৱাই আছো আপোনাক, তেওঁৰ ভাষ্য আগবঢ়াবলৈ মুহূৰ্তত তেখেতৰ ভাষ্য আগবঢ়াওঁ আমি। आप सभी को बहुत बहुत धन्यवाद, आभार। आराम से बोलिए, भारत माता की, भारत माता की, भारतीय जनता पार्टी जिंदाबाद, भारतीय जनता पार्टी जिंदाबाद, नरेंद्र मोदी जिंदाबाद, नरेंद्र मोदी जिंदाबाद, जेपी नड्डा जिंदाबाद, जेपी नड्डा जिंदाबाद। বিয়লিৰ খবৰত খবৰৰ ধাৰাবাহিকতা অক্ষুণ্ণ থাকিব, লৈছো এটা বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। জ্যাক অলিভ আগন্তুক দুটা দিনত ঘন কুঁৱলীও পৰিব পাৰে। বতৰ বিজ্ঞান কেন্দ্ৰই আগজাননী দিছে, মুঠৰ ওপৰত পূৰ্বৰ পৰিৱেশ নাথাকিলেও শীতৰ যি সুকীয়া আমেজ, সেয়া কিন্তু অনুভৱ কৰিবলৈ অন্তত অসমবাসীয়ে বিগত এই দুটা দিনত আৰম্ভ কৰিছে বা অনুভৱ কৰিব পাৰিছে। আৰু যিহেতু পূৰ্বৰ কথা, জলবায়ু পৰিৱৰ্তনেই হওক বা আজি কিছু বছৰ ধৰি এই লাহে লাহে এই যি ছবিখন বতৰৰ যি পৰিৱৰ্তন হৈছে, তাত কিন্তু শীতৰ যিখিনি সময় সেয়া প্ৰায় 20 দিনমান অসমত বিশেষকৈ কমি আহিছে। মন যদি আপুনি কৰিছে বিগত দুটামান বছৰৰ কথা, তেনেহ'লে ডিচেম্বৰ মাহৰ মাজভাগমানৰ পৰা আচলতে শীত পৰা আৰম্ভ হৈছে আৰু সেই অনুসৰিয়ে শীতো বৰ দীঘলীয়াকৈ জানুৱাৰী ফেব্ৰুৱাৰী মাহলৈ নাথাকে, শীতে সোনকালে বিদায় লোৱাও হৈছে। যি নহওক, সময়ৰ লগে লগে এইবোৰ পৰিৱৰ্তনো দেখা গৈছে, কিন্তু যিসকলে শীতৰ বাবে অপেক্ষা কৰি আছিল তেওঁলোকৰ বাবে অন্তত তেওঁলোকৰ মুখত কিন্তু হাঁহি বিৰিঙিছে, কিয়নো শীতৰ আমেজ এতিয়া ভালকৈ ল'ব পাৰিছে। Thank you.
Assam originally was a part of Myanmar. And it was way back in 1824 after the British Marathas conquered a part of it. Namaskar, Peter Hogmoy Parthobora. জ্যেষ্ঠ অধিবক্তা তথা সমাজবাদী পার্টির সাংসদ কপিল সিব্বালে অসম সন্দৰ্ভত কেতবোৰ অপব্যাখ্যা আগবঢ়াইছে, অসম সন্দৰ্ভত কেতবোৰ ভুল ইতিহাস উচ্চতম ন্যায়ালয়ৰ মজিয়াত দাঙি ধৰিছে। তেওঁ কৈছে অসম ম্যানমাৰৰ এক অংগ আছিলে আৰু ব্ৰিটিছে আক্ৰমণ কৰি অসমক দখল কৰি ইষ্ট ইণ্ডিয়া কোম্পানীয়ে নিজৰ দখললৈ আনিছে। কপিল সিব্বালে এই মন্তব্য এই পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠৰ সন্মুখত কৰিলে। অসমলৈ যি বাংলাদেশ বা পূব পাকিস্তানৰ পৰা বা পূৰ্ববংগৰ পৰা প্ৰবজিত লোকসকলৰ সমৰ্থনত যুক্তি প্ৰদৰ্শন কৰি কপিল সিব্বালৰ বুৰঞ্জীৰ এই অপব্যাখ্যা, তেওঁ কি ক'লে শুনো আহক। ইট কেন নট বি মেট, নো মাইগ্ৰেশ্যন কেন নেভাৰ বি মেট। And if you look at the history of Assam, you'll realize that it's impossible to figure out who came when. बुलंद इरादों के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। আৰু আজি পাঁচটা দিন গণিত শেষ কৰিব পৰা নাই কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ধন। 176টা টকা ভৰ্তি বেগৰ 140টাৰ শেষ গণনা হৈছে, এতিয়াও বাকী আছে 37টা বেগৰ টকা গণিত শেষ কৰিবলৈ। বৰ্তমানো নতুন মেচিনৰ সহায়ত অব্যাহত আছে টকাৰ গণনা। দেখুৱাইছোঁ আপোনাক, টকা গণিবলৈ নিয়োগ কৰা হৈছে 3টা বেংকৰ বিষয়া কৰ্মচাৰী, প্ৰায় 300 কোটি টকা গণিবলৈ নিয়োগ কৰা হৈছে 50 গৰাকী বেংক বিষয়া কৰ্মচাৰীক, টকা গণিবলৈ অনা হৈছে 40টা মেচিন, 25টা মেচিনৰ সহায়ত টকাৰ গণনা চলাই ৰখাৰ বিপৰীতে বেকআপত ৰখা হৈছে 15টা মেচিন। উল্লেখ কৰিম, ঝাৰখণ্ডৰ কংগ্ৰেছী সাংসদ তথা ব্যৱসায়ী ধীৰাজ চাহুৰ কোম্পানী আৰু ঘৰত 5 দিনে আয়কৰ বিভাগৰ অভিযান চলিছে। দৃশ্য আপোনাক দেখুৱাইছোঁ এই মুহূৰ্তত, এয়া বেংকৰ বিষয়া কৰ্মচাৰী, ভিতৰতে এটা বেংক যেন হৈছে কিন্তু এয়া তেওঁলোকৰ এটা ঘৰ, সেই ঘৰটোত হল ঘৰটোত টকা গণি শেষ কৰিব পৰা নাই, 3টা দৃশ্য দেখুৱাইছোঁ এই মুহূৰ্তত। এফালে সেই বেংকৰ দৰে থকা ঘৰটোৰ হল ঘৰ 5 দিনত 300 কোটি টকা জব্দ হৈছে, আৰু ধন কুবেৰ চাহুৰ কলা ধনৰ ভাণ্ডাৰ, এনেকৈ আপুনি আলমিৰাত কাপোৰৰ পৰিৱৰ্তে কেৱল টকাৰ থাক। ঝাৰখণ্ডৰ লগতে উৰিষ্যাত থকা চাহুৰ ঘৰ তথা ব্যৱসায়িক প্ৰতিষ্ঠানত অভিযান চলাইছে আয়কৰ বিভাগে। এই অভিযানৰ সময়তে 300 কোটি টকাৰ লগতে জব্দ কৰিছে এবস্তা সোণ হীৰাৰ অলংকাৰ। CISF-এ কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা ধীৰাজ চাহুৰ ঘৰত পুৱাৰে পৰাই অভিযান অব্যাহত ৰাখিছে। ঝাৰখণ্ড উৰিষ্যাৰ লগতে পশ্চিমবংগত ধীৰাজ চাহুৰ গোপন ভাণ্ডাৰৰ সন্ধানত অব্যাহত আছে আয়কৰ বিভাগৰ অভিযান। উৰিষ্যা আৰু ঝাৰখণ্ডত আছে চাহুৰ পৰিয়ালৰ সুৰাৰ ব্যৱসায়। কেৱল ধন কুবেৰ চাহুৰ নিজৰ ঘৰতে নহয়, এওঁলোকৰ পৰিয়ালৰ সম্পৰ্কীয় লোকসকলৰ ঘৰতো যোৱা হৈছিল আৰু সেই সন্দেহ তেওঁলোকৰ সত্য প্ৰমাণিত হ'ল। য'ত য'ত তেওঁলোকে গৈছে সেই আলমিৰাসমূহত কাপোৰ নাথাকে, অন্যান্য সামগ্ৰী নাথাকে, পৰিৱৰ্তে থাকে কেৱল টকাৰ বান্দিল। আৰু 5টা দিনে গণি শেষ কৰিব পৰা নাই, 40টা মেচিন এতিয়ালৈকে অনা হৈছে, 25টা মেচিনেৰে কাম অবিৰতভাৱে চলি আছে, 15টা মেচিন বেকআপত আছে, বেংকৰ বিষয়া কৰ্মচাৰীক তাত নিয়োগ কৰা হৈছে, 50 গৰাকী বেংকৰ বিষয়া কৰ্মচাৰীয়ে কেৱল 5 দিনেই টকা গণিছে, কিন্তু এতিয়াও গণি শেষ কৰিবই পৰা নাই ইমান টকা। 176টা টকা ভৰ্তি বেগ আছে, এতিয়ালৈকে 140টা গণনা শেষ হৈছে, 37টা বেগ এতিয়াও গণিবলৈ বাকী আছে, বৰ্তমানো নতুন মেচিনৰ সহায়ত টকাৰ গণনা এনেকৈ অব্যাহত আছে। আ
प्रक्रिया के बारे में बताऊंगा तो फिर जो हमारा जो बैग यहाँ हमारे पास रखे हैं उसमें से हम बैग लेके उसको निकालते हैं, फिर उसको काउंटिंग कराते हैं जो छोटा मशीन है उसको, फिर बंडल करके फिर उसको पैक करके हमारा डिपॉजिट होगा। वो प्रोसेस अभी वही प्रोसेस में चल रहा है। हमारे पास 176 बैग आया था, अभी 140 बैग हमारा आज ऑफ नाउ वो कंप्लीट हो गया है और 36 बैग है जो आज कंप्लीट होगा। मैन पावर का बोलेंगे तो अभी कल भी था और आज भी दो दिन छुट्टी था, लेकिन हम जो नियर बाय ब्रांचेस है वहीं से स्टाफ लेके आए हैं और लगभग 50 स्टाफ हमारा इंगेज हुए हैं काउंटिंग में। और जो हमारा जो कोशिश है कि आज हम इसको कंप्लीट करेंगे क्योंकि कल नॉर्मल बैंकिंग आवर शुरू हो जाएगा और मशीन जो आया है ब्रांच से हम लेके आए हैं उसको फिर हमको भेजना पड़ेगा क्योंकि पहला है कि कस्टमर जैसे सर्विस पाएंगे नॉर्मल जैसे पाते हैं कल से शुरू हो जाएगा। हमारा कोशिश वही है कि आज हम उसको कंप्लीट कर लेंगे। मशीन अभी 40 मशीन आया है, 25 मशीन अभी यूज में है और 15 मशीन बैकअप में है। हमारा मशीन जो चल रहा है ये एक प्रेशर रहता है मशीन के ऊपर शॉर्ट टाइम में इतना क्या काउंटिंग करने के लिए तो ब्रेकडाउन होने का चांस है, तो उसको एड्रेस करने के लिए हमारा यहाँ जो इंजीनियर है वो अवेलेबल है यहाँ पे, वो अटेंड भी कर रहे हैं। सिक्योरिटी के लिए वो आईटी डिपार्टमेंट अरेंज किए हैं, जो CISF और पुलिस अथॉरिटी वो अभी सिक्योरिटी में है तो उनका निगरानी में हमारा जो काउंटिंग चल रहा है वो स्मूथली चल रहा है। नहीं टाइम नहीं बता पाएंगे क्योंकि बैग के साइज के ऊपर डिपेंड करता है, हमारा कोशिश है कि आज हम उसको कंप्लीट कर लेंगे। एक कथा হৈছে খেহতিয়া ভাষ্য আমি আপোনাক আগবঢ়াবলে যত্নপর হইছো কেনেকৈ তেওঁলোকৰ হাতত টার্গেট আছে কেনেকৈ ম্যানেজ কৰিছে তেওঁলোকে এখিনি টকা গনিবলৈ বেংকৰ কৰ্মচাৰী যেহেতু শনিবাৰ দেও পাৰে ইতিমধ্যে প্ৰায় সমূহ বেংকতে শনিবাৰৰ দিনটো এতিয়াৰ পৰা সদায় বন্ধ থকাৰ ঘোষণা কৰা হৈছে কালি আৰু তাৰ পাছত শনিবাৰ দেওবাৰ দুটা দিন তেওঁলোকৰ বন্ধ থাকে, সেই বন্ধৰ দিনকেইটা তেওঁলোকক তাৰ পৰা ম্যানেজ কৰি অনা হৈছে। মেচিনসমূহো টকা গণনা কৰা মেচিনসমূহো বেংকৰ পৰাই অনা হৈছে, গতিকে আজিৰ ভিতৰত যদি শেষ নহয় কাইলৈৰ পৰা যিহেতু বেংক খুলিব সাধাৰণ লোকক প্ৰয়োজন হ'ব, সাধাৰণ লোকৰ বাবে তেওঁলোক উৎসৰ্গিত হ'ব লাগিব, আজিৰ ভিতৰত তেওঁলোকে শেষ কৰিব কিন্তু টকাৰ বেগৰ ভিতৰত কিমান টকা আছে কোনেও নাজানে। কোনোবাটো বেগ বহুত ডাঙৰ হয় কোনোবাটো বেগ কিছু পৰিমাণে সৰু হয়, গতিকে বেগ অনুযায়ী তেওঁলোকে টকাসমূহ গণোতে সময় লৈছে, প্ৰয়োজন আৰু হ'ব। কিমান সময়লৈকে টকাখিনি গণি শেষ কৰিব পাৰে সেই কথা এতিয়ালৈকে জানিব পৰা হোৱা নাই, কিন্তু এটা কথা থিৰাং হৈছে যে যিমানসমূহ ঠাইত আয়কৰ বিভাগে অভিযান চলাইছিল আটাইখিনি টকা আনি থকা হৈছে। ইয়াৰ পাছত হয়তো ধীৰাজ চাহুৰ পৰিয়ালৰ লোকৰ পৰাই হওক বা ক'ৰবাত আৰু গুপ্তধন আছে যদি সেয়া বিচাৰ খোচাৰ কৰিব লগা আয়কৰ বিভাগৰ হয়তো নাথাকিব পাৰে এতিয়ালৈকে সেইখিনি কথা, কিন্তু পৰৱৰ্তী সময়ত যদি আকৌ ক'ৰবাত ক্লু লাভ কৰে আয়কৰ বিভাগে নিশ্চিত ৰূপত বৃদ্ধি পাব পাৰে। এতিয়া প্ৰশ্ন হয় ধন কুবেৰ ধীৰাজ চাহুৰ কথা কৈ থকা হৈছে, এওঁ কোন কিয় কেনেকৈ বিখ্যাত? ধন কুবেৰ ধীৰাজ চাহুৱে 1977 চনত যোগদান কৰিছিল কংগ্ৰেছত, NSUIৰ কৰ্মকৰ্তা হিচাপে কাৰ্যনিৰ্বাহ কৰি পৰৱৰ্তী সময়ত ঝাৰখণ্ডৰ লোহাৰডাগা জিলাৰ কংগ্ৰেছৰ বিষয়ববীয়া হৈছিল চাহু। ইয়াৰ পিছত ঝাৰখণ্ড প্ৰদেশ কংগ্ৰেছ কমিটিত স্থান লাভ কৰিছে চাহুৱে। 2009 চনত ৰাজ্যসভাৰ উপনিৰ্বাচনত ঝাৰখণ্ডৰ পৰা নিৰ্বাচিত হৈছে সাংসদ হিচাপে। 2010 আৰু 2018তো ঝাৰখণ্ডৰ ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হৈছে ধীৰাজ চাহু। 2018ৰ নিৰ্বাচনৰ শপতনামাত বছৰি আয় 1 কোটি টকা হিচাপে দাখিল কৰিছিল চাহুৱে। BMW ৰেঞ্জ ৰোভাৰকে ধৰি 4খন 82 বাহন থকা চাহুৰ অস্থাৱৰ সম্পত্তি আছে 20.4 কোটি টকা, অর্থাৎ 20.4 কোটি টকা, আর স্থাবর সম্পত্তি আছে 40.43 কোটি টকা। এগুলি হয়েছে ধীরাজ সাহু, সাহুর A to Z আমি দেখাইছো আপনার। NSY কর্মকর্তা হিসাবে সাহুয়ে কার্যনির্বাহ আরম্ভ করেছে আর সেই তেতিয়ারপরাই তেখেতে রাজনীতির পথারখনত জড়িত হয়ে আছে, তেখেতর অস্থাবর সম্পত্তি 20 কোটি। 2009 ৰাজ্যসভাৰ উপনিৰ্বাচনত তেখেত আহিছিল জয়ী হৈছিল, 2010-18 পুনৰ ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিল, 2018ৰ নিৰ্বাচনৰ শপতনামাত 1 কোটি টকা আয় হৈছিল, তেওঁৰ BMW আছে, ৰেঞ্জ ৰোভাৰ আছে, এনে বিলাসী সম্পত্তি আছে, লগতে 14 কোটি টকা স্থাৱৰ সম্পত্তি, 20 কোটি টকা অস্থাৱৰ সম্পত্তি আছে তেখেতৰ।
আৰু এগৰাকী ধীৰাজ চাহৰ ঘৰত পৰিয়ালৰ লোকৰ তাত যিমানখিনি টকা এই তিনিদিনে পালে তাৰ পাছত গণি এতিয়া পাঁচ দিনলৈকে শেষ কৰিব পৰা নাই আয়কৰ বিভাগে। আমি আপোনাক দেখুৱাই গলোঁ কেনেকৈ তেওঁলোকে গণি আছে, লগতে ধীৰাজ চাহু আচলতে কোন, তেওঁ কেতিয়াৰ পৰা এই ৰাজনীতি পথাৰখনত আছে, এইখিনি টকা ইমান দিনৰ পৰা জমা কৰা নে হঠাৎ কৰবাৰ পৰা আহিল, আৰু ইমানখিনি নগদ ধন ক'ৰ পৰা কেনেকৈ পালে, সেয়া এটা তদন্তৰ বেলেগ বিষয়। সেই বিষয়টোক লৈ তদন্ত হ'ব, সেই বিষয়ে পৰৱৰ্তী সময়ত জানিব পৰা যাব। কিন্তু টকা এতিয়াও ওলাই আছে, গণি শেষ কৰিব পৰা নাই, আলমিৰাই আলমিৰাই কেৱল টকা ওলাইছে, ঘৰটোত য'লৈকে চোৱা যায় ত'তেই কেৱল টকা। এগৰাকী সাংসদৰ ঘৰ হোৱাৰ বাবে তেওঁৰ ঘৰত কোনেও এই ধৰণৰ ধৃষ্টতা পূৰ্বতে কৰিব পৰা নাছিল, পৰিয়ালৰ লোকৰ ঘৰত সন্দেহ কৰাৰ কোনো স্থলো নাছিল, বহু আগৰে পৰাই ৰাজনীতিৰ সৈতে জড়িত ধীৰাজ চাহু। কিন্তু শেহতীয়াকৈ আয়কৰ বিভাগে পোৱা খবৰৰ ভিত্তিত যেতিয়া অভিযান চলোৱা হ'ল, কেৱল টকাই নহয়, ধন সোণ আৰু হীৰাৰ বহু ডাঙৰ ডাঙৰ বস্তা তেওঁলোকৰ তাৰ পৰা উদ্ধাৰ হৈছে। ধন কুবেৰ এইগৰাকী চাহুৰ কলা ভাণ্ডাৰ এফালৰ পৰা এতিয়া উলিয়াইছে, গণি শেষ কৰিব নোৱাৰাকৈ টকা পইচা আছে ধীৰাজ চাহুৰ। 1977 চনৰ পৰা এই সময়লৈকে ৰাজনীতিৰ পথাৰখনতে থকা এগৰাকী চাহুৰ পৰিয়ালৰ কেইবাগৰাকী পৰিয়ালৰ সদস্যৰ সুৰাৰ ব্যৱসায় আছে, উৰিষ্যাত সুৰাৰ ব্যৱসায় আছে, পশ্চিমবংগত সুৰাৰ ব্যৱসায় আছে, ইয়াৰোপৰিও অন্যান্য ব্যৱসায় কাৰ্যত জড়িত হৈ আছে তেওঁলোকৰ পৰিয়াল। কিন্তু ধীৰাজ চাহু এগৰাকী সাংসদ, ৰাজনীতিক, বৰ্তমান এগৰাকী সাংসদ, BMW ৰেঞ্জ ৰভাৰকে ধৰি তেখেতৰে চাৰিখন বিলাসী বাহন আছে। আমি জনাইছোঁ ইতিমধ্যে আপোনাক অস্থাৱৰ সম্পত্তি, স্থাৱৰ সম্পত্তি। তেওঁ কেইবাবাৰো ৰাজ্যসভালৈ নিৰ্বাচিত হৈছে। 2018 নিৰ্বাচনৰ শপতনামাত চাহুৰ 1 কোটি টকা আছিল বুলি আয় জানিব পৰা গৈছে। কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ঘৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা 200 কোটি টকা জব্দ কৰাৰ পিছত টুইট কৰি কংগ্ৰেছক কটাক্ষ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আমি এই মুহূৰ্তত তেখেতৰ সেই টুইটটো দেখুৱাইছোঁ। জনতাৰ পৰা আত্মসাত কৰা প্ৰতিটো পইচা ঘূৰাই দিব লাগিব বুলি হুংকাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে কৰিছে, লগতে এয়া মোদীৰ গেৰাণ্টি বুলি উল্লেখ কৰিছে টুইটত। দেশবাসী, আমি সেই টুইটটো আপোনাক দেখুৱাম, দেশবাসী ইন নোটো কো, আমি সেই টুইটটো পৰৱৰ্তী সময়ত আপোনাক পঢ়ি শুনাম। দেশবাসীক জব্দ হোৱা টকাখিনি চাবলৈ দিছে কংগ্ৰেছী নেতাৰ সততাৰ ভাষণ শুনিবলৈ আহ্বান জনাই কটাক্ষ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। আনফালে কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ঘৰত কোটি কোটি টকা জব্দ হোৱাৰ পিছত দেশজুৰি BJPয়ে প্ৰতিবাদ সাব্যস্ত কৰা দেখা গৈছে। আমি আপোনাক দৃশ্য দেখুৱাইছিলোঁ কালি গুৱাহাটীৰ পৰাও, আমি দৃশ্য দেখুৱাইছিলোঁ আপোনাক বঙাইগাঁৱৰ পৰা, দৃশ্য দেখুৱাইছিলোঁ নলবাৰীৰ পৰা। এই স্থানসমূহত বিজেপিৰ প্ৰতিনিধিসকলে, বিজেপিৰ সদস্য কৰ্মী ওলাই আহিছে, তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে যে এনেকৈ কলা ধন লৈ যায় কংগ্ৰেছ কৰ্মীয়ে। প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইট কৰাৰ পাছত সেই বিষয়টোক লৈ কংগ্ৰেছ কৰ্মীসকলে দেশজুৰি প্ৰতিবাদ সাব্যস্ত কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইটটোত লিখিছে, দেশবাসী ইন নোটোকে ধেৰ কো দেখে অৰ ফিৰ ইনকে নেতাওকে ইমানদাৰীকে ভাষণও কো শুনে, জনতা সে জো লোটা হে উসকি পাস পাই লোটানি পড়েগি, ইয়ে মোদী কি গ্যারেন্টি হে। আৰু সেই টুইটটো কৰাৰ পাছত দেশজুৰি কংগ্ৰেছে প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁ যেতিয়ালৈকে এই টুইটটো দিছিল সেইদিনালৈকে 200 কোটি টকা কেৱল উদ্ধাৰ হৈছে, কিন্তু তাৰ পাছত পৰৱৰ্তী সময়ত উদ্ধাৰৰ সংখ্যা বৃদ্ধি পাই এতিয়া 300 কোটি হৈছে। এয়া আমি দেখুৱাইছোঁ গুৱাহাটীৰ এটা দৃশ্য, আজাৰাত প্ৰতিবাদী কাৰ্যসূচী, জনতাৰ ধন আত্মসাত কৰা কংগ্ৰেছৰ বিৰুদ্ধে প্ৰতিবাদ কৰি আছে তেওঁলোকে। অসমৰ ভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী গঢ়ি তোলা দেখা গৈছে বিজেপিৰ। এফালে প্ৰধানমন্ত্ৰীগৰাকীয়ে হুংকাৰ দিছে, আনফালে আমি দেশজুৰি প্ৰতিবাদৰ দৃশ্য দেখুৱাইছোঁ। এয়া দৃশ্য হৈছে অসমৰ দৃশ্য, অসমৰ বিভিন্ন প্ৰান্তত বিজেপিৰ নেতা কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে। এইটো আজাৰাৰ পৰা আমি দেখুৱাইছোঁ, গুৱাহাটীৰ আজাৰাৰ পৰা দৃশ্যটো দেখুৱাইছোঁ। প্ৰধানমন্ত্ৰীগৰাকীৰ এটা টুইট,
ঘটনাটো আৰম্ভ হৈছিল এনেকৈ যিটো এতিয়াও টকা গণি আছে আনফালে এইটো হৈছে প্ৰধানমন্ত্ৰীৰ টুইট তাৰ পাছত প্ৰতিবাদ এই দৃশ্যটো শিলচৰত এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে জনতাৰ টকা আত্মসাত কৰি কলৈ যাব আটাইখিনি টকা ঘূৰাই দিব লাগিব শাসকীয় বিজেপিয়ে ইতিমধ্যে প্ৰতিটো টকা ৰাইজলৈ উভতাই দিব লাগিব বুলি দাবী কৰিছে প্ৰধানমন্ত্ৰীগৰাকীৰ টুইটৰ পাছত সৰ্বত্ৰ প্ৰতিক্ৰিয়া এয়া শিলচৰত প্ৰতিবাদী কাৰ্যসূচী টকা গণি এতিয়াও শেষ কৰিব পৰা নাই ৩৬টা বেগ এতিয়াও আছে ৩০০ কোটি টকা এতিয়ালৈকে পোৱা গৈছে গণি এতিয়াও আছে ৩৬টা বেগ আছে ২৫টা মেচিনেৰে প্ৰতিটো মুহূৰ্তত টকা গণি থকা হৈছে টাৰ্গেট আজিৰ ভিতৰত গণি শেষ কৰিব লাগিব আন ৩৬টা বেগ ১৭৬টা বেগ আহিছিল ১৭৬টা বেগৰ ১৪০টা বেগত থকা টকা গণি শেষ হৈছে ৩৬টা এতিয়াও বাকী আৰু প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইট কৰিছে যে যিখিনি টকা লৈছে আটাইখিনি টকা জনতাৰ টকা আমি ঘূৰাই লৈ যাম সেয়া হৈছে বিজেপিৰ প্ৰতিশ্ৰুতি আৰু সেয়া দেশবাসীক গেৰাণ্টি দিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু তাৰ পাছত কংগ্ৰেছৰ এই কলা অধ্যায়ৰ বিৰোধিতা কৰি ৰাজ্যবাসীয়ে প্ৰতিবাদ সাব্যস্ত কৰিছে বিজেপিৰ কৰ্মীসকলে ৰাজ্যত আৰু বিষয়টোক লৈ বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই কি মন্তব্য কৰিলে আমি এবাৰ আগবঢ়াম কংগ্রেছ ডাঙর চোর কংগ্রেসে ডকাইত কংগ্রেসে লম্পট এই কথা পুনরায় প্রতিপন্ন হল আর রাহুল গান্ধীর অতি প্রিয় ভাজন আমি সকলে দেখা পাইছো এনি টাইম ধীরাজ সাহু রাহুল গান্ধী ডাঙরিয়ার লগত থাকে আর সেইটো দেখিছো বোধ হয় এই টাকা রাহুল গান্ধীর টাকা বিজেপি সরকারের মানে হেৰি কৰাৰ কাৰণে আৰু লগতে বিভিন্ন ৰাজ্যত তেওঁলোকে কেনেকৈ চৰকাৰ কৰিব পাৰে ভোট চোৰ কৰি হওক সাংসদ চোৰ কৰি হওক কাৰণ এইবিলাকত তেওঁলোক সিদ্ধহস্ত আছে প্ৰাক্তন প্ৰধানমন্ত্ৰী নৰসিংহ ৰাওৰ চৰকাৰৰ দিনতো ঠিক ঝাৰখণ্ডতে সাংসদ ক্ৰয় কৰিছিল মই ভাবোঁ সাংসদ ক্ৰয় বিধায়ক ক্ৰয় কৰাৰ কাৰণে এইবিলাক টকা তেওঁলোকে ৰাখিছে পৰৱৰ্তী সময়ত ভূপেন বৰুৱাই হওক বা ৰাহুল গান্ধীয়ে হওক তেওঁলোকে যেতিয়া তথাকথিত ভাৰতজোৰ অসমজোৰ ইত্যাদি যাত্ৰা কৰে তেতিয়া এই যে বাতৰি কাকতত আজি ডাঙৰ ডাঙৰ আলমাৰবিলাকত ভৰ্তি হোৱা টকাৰ যিখিনি ফটো সেই ফটোখন লৈও আচলতে তেওঁলোকে তাৰ তেওঁলোকৰ সেইখন ফটোৰ লগত লৈ ফুৰিব লাগে তেওঁলোকৰ কৃতকৰ্মক বাবে ক্ষমা খুজিবৰ বাবে তেওঁলোকে আচলতে এইবিলাক নাটক কৰি লাভ নাই তেওঁলোকে যাৰ নেতাৰ যাৰ দলৰ এজন নেতাৰ মাত্ৰ এজন এম পিৰ ঘৰতে ৩০০ কোটি টকা পায় তেওঁলোকে সেই তেনেকুৱা লাখটকীয়া কোটিটকীয়া কথাই পাতিব এটা দলে টিকেট বিচৰা পঞ্চায়তৰ টিকেট বিচৰা নামত ১,০০,০০,০০০,০০০০ টকা বিচৰাটোতো কংগ্ৰেছৰ দুষ্কৃতিৰ অংশ বুলি সকলোৱে জানে আপুনি যিকোনো এটা চহৰলৈ গৈ যিকোনো পঞ্চায়তৰ প্ৰাৰ্থী বিচৰা যিকোনো এগৰাকী মাতব্বৰ সোধক যে এই যে টিকেট পাইছিল আপুনি বা পাব আপুনি কি ধন দিব লাগে তেওঁলোকে মনোনয়নৰ বাবেও পইচা দিব লাগে কংগ্ৰেছত অফিচিয়েলি আনঅফিচিয়েলি দিব লাগে বুলি কংগ্ৰেছে আপোনাৰ যিকোনো ব্যক্তি সুধিলে তেওঁলোকে স্বীকাৰ কৰিব যে সমগ্ৰ দেশবাসীৰ আগত তেওঁলোকে উত্তৰ দিয়ক আমি ধিক্কাৰ দিছোঁ কংগ্ৰেছ ডাঙৰ চোৰত পৰিণত হ'ল ডাঙৰ ডকাইতত পৰিণত হৈছে আকৌ এবাৰ দেশবাসীৰ সন্মুখত আৰু এই কাৰ্যক্ৰমটো সমগ্ৰ ভাৰতবৰ্ষতে ভাৰতীয় জনতা পাৰ্টীয়ে জনতাৰ মাজত এৰি দিছে জনতাই ইয়াক বিচাৰ কৰিব তেওঁলোকে কিদৰে দেশবাসীক প্ৰবঞ্চনা কৰে কিদৰে দেশৰ সম্পদ লুট কৰে কিদৰে দেশৰ জনতাক লুণ্ঠন কৰি শ কোটি টকা তেওঁলোকে টকাৰ লাইব্ৰেৰী বনাবলৈ সক্ষম হৈছে ভ্ৰষ্টাচাৰী সীমাহীন ভ্ৰষ্টাচাৰী জড়িত সেই কথা পুনৰবাৰ প্ৰতীয়মান হৈছে আমি ডিমাণ্ড কৰিম কংগ্ৰেছ দলৰ প্ৰতিজন সাংসদক জেৰা কৰিব লাগে আৰু তেওঁলোকৰ ক'ত ক'ত আৰু আন্দোলন আছে ক'ত ক'ত লাইব্ৰেৰী আছে জনতাক দেখাই দিব লাগে